আমি এতিয়া আছোঁ টাউনত, এতিয়া ওলাই আহিলোঁ। আহিলোঁ মানে ফুৰিবলৈ যাওঁ চন্তকলৈ, আৰু যাওঁতেই ভাবিলোঁ চানা খাই যাওঁ, চানালা দেখি ৰখি গ'লোঁ। এতিয়া মাইনী মনো আহিছে লগত, আমাৰ তামুলী, এইটো তামুলী আজি ভাতৰ দাঁত, তামুলী ভাতৰ দাঁত স্পেচিয়েল দাঁত আজি তামুলী। দৰা গ'ল অথনি, এতি গৈ মেলি পালেগৈ চাগে। ঘৰলৈ আলহী আহি থকাৰ কাৰণে আমাৰ অলপ অহা দেৰি হৈ গ'ল, ৰাতিটা বেছি হৈ আছে। আমি এতিয়া চানা খাইছোঁ, আমি খাই মেলি যাম চন্ত গৈ মেলি তাত লগ পাই আছোঁ আপোনালোকে। আৰু আপোনালোকক বহুত দেৰিকৈ লগ পাইছোঁ, আহি পালোঁ 9:00 বজাত। 9:00 বজাত আহি পাই ৰসমলাই খালোঁ, আৰু এতিয়া বাজিছে 10:30। 10:30 বজাত এতিয়া দৰা তামুলীক ভাত দিয়া হৈছে, সিহঁতি ভাত খাই লওক, তাৰপৰা আমিও খাই মেলি আকৌ ঘৰলৈ যাবগৈ লাগিব, কাৰণ কাইলৈ স্কুল আছে। আৰু এতিয়া আমি আহি আছোঁ, এতিয়া বৰপুখুৰী পাৰ পালোহি, আৰু বৰষুণ দিছে। বৰষুণ দিয়াৰ কাৰণে ৱেপাৰ চলাই চলাই আহিছে, পূৰা বতাহো মাৰিছে। হেল্ল' গাইজ, গুড মৰ্ণিং। আজি হৈছে নেক্সট ডে, কালি চন্তকলৈ গ'লোঁ আৰু আপোনালোকক সকলোখিনি দেখাব নোৱাৰিলোঁ। গৈ পাওঁ আমাৰ দেৰি হ'ল, 9:00 বাজিলে। 9:00 বজাত গৈ পাইছোঁগৈ, গৈ পাই ৰসমলাই খালোঁ, তাৰপাছত অলপ পাছতে ভাত খালোঁ, চাহ তাহ নাখালোঁ আৰু অলপ পাছতে ভাতটো খাই দিলোঁ, কাৰণ আকৌ আমি ঘৰলৈ ঘূৰি আহিব লাগিব। আৰু ঘৰলৈ ঘূৰি আহিলোঁ, আহি মেলি ৰাতি আহি 1:00 বজাত পাইছোঁহি ঘৰ। আৰু পূৰা বৰষুণ কালি আহি থাকোঁতে, তাৰপৰা আহিলোঁ 1:00 বজাত ঘৰ পাই মানে শুই গ'লোঁ আৰু, কাৰণ ৰাতিপুৱা স্কুল মিষ্টাৰ ডিউটি, সেইটো কাৰণে সোনকালে শুই থাকিলোঁ, ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ। আজি ভিডিঅ' কণ্টিনিউ কৰিছোঁ, আৰু আজি হৈছে শুক্ৰবাৰ, মাইনী জোৰোণো পালেহি, মাইনী জোৰোণ দেওবাৰে, আৰু সেয়া আজি জোৰোণৰ প্ৰিপেৰেশ্যন, পূৰা কেক বনাইছোঁ মই, এইবিলাক কেক ফিটি আছোঁ। আৰু কাৰেণ্টৰ ইমানেই প্ৰব্লেম, কি কৰোঁ ভাবিয়ে পোৱা নাই। কেকটো বনাই মেলি পাতোহে কাৰেণ্টটো গুচি যায়, আৰু কাৰেণ্ট যোৱা মাত্ৰকেতো কেকটো বহি আহে, আৰু সেইটো কেক কেতিয়াও নুফুলে। তাকে এতিয়া কেক বনাওঁ, কাৰেণ্টটো থাকিলে হয় আৰু। তাৰপৰা আজি আকৌ হেঁতকে মানে মাইনীক আৰু আমাৰ সৰু দেউৰটো যাৰ বিয়া, তাৰতো 7 তাৰিখে নিকাহ, তাৰো বিয়া পালেহি আৰু, এসপ্তাহ আছে। আমাৰ মানে জোৰোণ বিয়া পৰা একেলগে পৰি গ'ল, তাক আৰু মাইনীক আজি এটা কেক কটাম, আৰু তাকে পূৰা প্ৰিপেৰেশ্যন। আৰু আজি আলহীও আহিব বহুত, আৰু কোন কোন আহে, কি কৰোঁ দিনটো, আপোনালোকক সকলোকো দেখাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু আপোনালোকক স্বাগতম জনোৱাই নাই আস্কিনা ব্লগৰ নতুনটা ভিডিঅ'লৈ, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ, আৰু আশা কৰোঁ ভিডিঅ'টো চাই বহুত বেছি ভাল পাব আৰু ভিডিঅ'টো। হেল্ল' গাইজ, আপোনালোকক বহুত দেৰিকৈ লগ পাইছোঁ। কেকগিটা বনালোঁ, বনাই মেলি এটা অ'ভেনত পাতিলোঁ, এটা গেছত পাতিলোঁ। অ'ভেনত পতাটোতো কাৰেণ্টটো গুচি গ'ল, আধা হওঁতেই বহি গ'ল কেকটো, তাৰপৰা সেইটো তেনেকৈ থলোঁ। আৰু ইটো যিটো বনাইছিলোঁ সেইটো গেছতে পাতিলোঁ, আৰু সেইটো ধুনীয়াই হ'ল বাৰু। তাৰপৰা গা পা ধুই মেলি অলপ দেৰি শুলোঁ, তাৰপৰা উঠি মেলি আইচিং কৰিলোঁ কেকটো। এয়া আইচিং কৰা হৈ গ'ল, চিম্পুলকৈ বনাইছোঁ আৰু, আৰু এটাতো আইচিং কৰিবলৈ আছে, সেইটো কৰা নাই, সেইটো কাইলৈ কৰিম। তাৰপৰা এতিয়া ভাবিলোঁ আপোনালোকক একটু দেখাই দিওঁ, কাৰণ আজি একো দেখাব নোৱাৰিলোঁ। এইকেইটা এতিয়া যাওঁ পৰ্দা হ'লে, তাৰপৰা কেতিয়া কটা হ'ব কেকটো সেইখিনি দেখাম বাৰু। ল'ৰা ছোৱালীয়ে পঢ়ি আছে, সেইটো পঢ়ি মেলি লওক, তাৰপৰা ভণ্টিহঁতো আহিব, সেইটো আহি মেলি লওক। আৰু পৰ্দা হ'লে আলহী আহিলে, কোন কোন আলহী আহিলে গৈ পাই আপোনালোকক দেখামগৈ, এতিয়া যাওঁ সিহঁতৰ ঘৰলৈ। আমি আহি পাই গ'লোহি, আৰু এয়া পেণ্ডেল দিলে, জোৰোণৰ প্ৰিপেৰেশ্যন চলি আছে। আলহী সৰু দেউতা ঘৰ, এইফালে আলহীও আহিলে, ছোৱালী দুজনী বাই ভনী বহি আছে, জোৰ খাবলৈ আহিছে। অঁ ডাঙৰ, এই ব্লেকজনী ডাঙৰ, এজনী সৰু, সৰু দানো মিক্স কৰিছে। তাৰপৰা এইফালে আমাৰ কইনা বাইদেউ, এই হাতত মেহেন্দি চেহেন্দি লগাই ৰেডি, মেহেন্দিখিনি ভিডিঅ' কৰিব নহ'লে পৰি ৰোৱা পাছতে দেখাইছোঁ। এইফালে আমাৰ কইনা ভনীয়েক, আমাৰ বাইদেউ কি কৰি আছে, পঢ়িছে নেকি আজি? এইফালে এয়া মাহী আহিলে, মাহীয়ে নহৰু গুচাই আছে, আৰু এইফালে দাদা বহি আছে, কথা পাতি আছে, আলোচনা। এইফালে মই এয়া চিকেন ভাজি আছোঁ, তৰকাৰী বনাব কাৰণে, আৰু এইফালে আমাৰ আৰ জি পেহী, আৰ জি পেহী এইফালে চাহ, এইফালে চাহ, এইজনী গ'লগে, পেহী এজনী আছে দেই, এজনী, এ পেহী, এইফালে চাহ, এইজনী আমাৰ পেহী হয় দেই, আৰ জি পেহী, পুৰা কাম কৰিছে, একদম কুকুৰা বাচিলে, ধুলে, চব কৰিছে, তামোল চুবাইছে, এতিয়া মোক কৈছে কেছেট এটা বজা, গান গোৱাই গান্তে গোৱা এই পুৰা পকাইছে বিয়া, অ জোৰোণ পকাইছে না, যাব তোৰ লাগিব, পালৰ লিখন চিয়াব লাগিব, নাই
আ জোরনা বিয়া নাম গাইছে যে আ বিয়া আর জোরম গা আ রানি নব টেবুলর ফুলানি হাত ললুয়া মরমর বাইতি জান কি লাগে কুয়া একো মোহনা লাগে সকলো আছে জিয়রি জীবনটো ঘূৰাই মুখ লাগে জিয়রি জীবনটো ঘূৰাই কত পাবা লোকৰ ঘৰ এখনি বুহাৰিয়ে হবা আৰু কোৱা উপায় গেছেগে শকত মানুহ যে ফুকাই আৰু কোৱা আৰু কোৱা আৰু এইফালে এয়া আমাৰ ডাঙৰ বোপাই, ডাঙৰ বোপাই এতিয়া ভাত খাই আছে, আহি পালেহি আজি। আৰু এইফালে এতিয়া আমি আমদহঁতক ভাত খাবলৈ দিছোঁ, আমদহঁতো আহি পালেহি। আমদে, সৰুদাই আৰু আমাৰ সৰু দেউৰটোৱে ভাত খাই আছে এতিয়া। তাৰপৰা এতিয়া প্ৰি ৱেডিং, প্ৰি এংগেজমেণ্ট চেলিব্ৰেশ্যন হ'ব। ইয়াত আমি এতিয়া কেক কটাম, ব্ৰাদাৰ এণ্ড ছিষ্টাৰ। আৰু এইফালে এতিয়া আমি আহি গ'লোঁ ভাত খাই ঘৰলৈ শুবলৈ। আৰু বৌতিয়ে এটা ড্ৰাই ফ্ৰুট উলিয়াইছে, আমাক খাবলৈ দিছে। আৰু আমি এতিয়া শুবলৈ লৈছোঁ, ঘৰ আহি পালোহি। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। ৰাতিপুৱা সোনকালে উঠিব লাগিব, এতিয়া 12:30 বাজিলে। আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ' এটা আপোনালোকক লগ পাম।